আজি গৰুখুটি বহুমুখী কৃষি প্ৰকল্পৰ অধীনৰ যি আমাৰ খেতি পথাৰ আপোনালোকে দেখিছে, ইয়াতে আমাৰ কৃষি সৈনিকসকলে যথাসম্ভৱ কষ্টৰে ইয়াতে কাম কৰি আহিছে। আৰু আজি 5 নম্বৰ জ'ন বুলি আমি যিখিনি ঠাই মাৰ্কিং কৰিছোঁ, ইয়াতে আমাৰ বিভাগৰ ইফক'ৰ তৰফৰ ফালৰ পৰা ইয়াতে এটা ডেম'নষ্ট্ৰেশ্যন দিবলৈ তেওঁলোক আহিছিলে। ড্ৰ'নৰ পদ্ধতিৰ জৰিয়তে কি ধৰণে নেনো ইউৰিয়া ইয়াতে ব্যৱহাৰ কৰি পেলাই কম সময়ৰ ভিতৰত আমাৰ কামখিনি সম্পূৰ্ণ কৰিব পাৰি আৰু লগতে তাৰ গুণাগত ভাৱটোও তেওঁলোকে দাঙি ধৰিছে। এই কামখিনি কৰিবলৈ তেওঁলোকে ইয়াতে এটা ডেম'নষ্ট্ৰেশ্যন দেখালে আৰু আজি তেওঁলোকে এই ডেম'নষ্ট্ৰেশ্যনটো কৰিবৰ বাবে অহাৰ বাবে আমি আমাৰ বিভাগৰ মানে আমাৰ প্ৰকল্পৰ তৰফৰ পৰা তেওঁলোকক ধন্যবাদ যাচিছোঁ আৰু আশা কৰিছোঁ যে এই যি ডেম'নষ্ট্ৰেশ্যন ই আমাৰ দৰং জিলাত সকলো ঠাইতে যেন মানে স্প্ৰেড হয়, মেছেজটো যাতে পায়, তাৰ বাবে আমি প্ৰকল্পৰ ফালৰ পৰা তেওঁলোকৰ লগতে আপোনাৰ মিডিয়া বন্ধুকো এই মেছেজ আমি যাচিছোঁ। এইটো দৰঙত প্ৰথমবাৰৰ বাবে তেওঁলোকে ইয়াতে ডেম'নষ্ট্ৰেশ্যন হিচাপে দেখাবলৈ আহিছে। হয়, নমস্কাৰ। আজি আমি ইফক'ৰ তৰফৰ পৰা এই গৰুখুটি কৃষি প্ৰকল্পত উপস্থিত হৈছোঁহি এটা উদ্দেশ্য লৈ, যে এটা যে বৈকল্পিক সাৰ ভাৰতবৰ্ষত প্ৰস্তুত হৈছে যিটো নেনো সাৰ হিচাপে আহিছে তাৰ প্ৰয়োগিক দিশটো দেখাবলৈ। এই সাৰবিধ আমাৰ গতানুগতিক যি ইউৰিয়া সাৰ আছিলে তাৰ বিকল্প, কিন্তু ইয়াক স্প্ৰে' কৰিব লাগে পাতত। তো স্প্ৰে' কৰাটো এটা কষ্টসাধ্য বা সময় সাপেক্ষ বিষয়। তো সেইটো দেখি ভাৰত চৰকাৰ তথা আমাৰ যে বিজ্ঞানী মহল, তেখেতসকলে স্প্ৰে'ৰ এটা বিকল্প উলিয়াইছে যিটো ড্ৰোন মেচিনৰ মাধ্যমেৰে স্প্ৰে'। সাধাৰণতে এবিঘা বা দুবিঘা মাটি স্প্ৰে' কৰিবলৈ আমাৰ এজন বনোৱাৰ দৰকাৰ হয় এদিনত, কিন্তু ড্ৰোনটো তাৰ এটা বিকল্প। আৰু ইয়াত সুবিধা কি, মাত্ৰ 6 মিনিটত 3 বিঘা অৰ্থাৎ 1 একৰ মাটি স্প্ৰে' কৰাব পাৰি। আৰু ভৱিষ্যতে এই যে বিকল্প সাৰ নেনো সাৰ আহিছে, যিটো আমাৰ ভাৰতৰ যে ইকনমি অৰ্থনীতি বা মাটিৰ স্বাস্থ্য, পানী অথবা জলবায়ুৰ যে সুৰক্ষা, তাৰ কাৰণে যিটো সঁচাকৈ উপযোগী, সেইটোক যদি আমি কৃষকৰ লেভেললৈ লৈ যাব লাগে তেতিয়াহ'লে তাৰ ব্যৱহাৰিক দিশটো আমি চাব লাগিব। আৰু ব্যৱহাৰ কৰিবলৈ যেতিয়া কৃষকে সহজ পাব বা সুকলমে কৰিব পাৰিব, কম সময়ত কৰিব পাৰিব, হয়তো কৃষক ৰাইজে সেইটো কাকোৱালি ল'ব। এইখিনি জনাবলৈ আমি ইয়াতে এটা ডেম'নষ্ট্ৰেশ্যন হিচাপে আজি লৈছিলোঁ ৰাইজক অকণমান অৱগত কৰোৱা, যে ড্ৰোনৰ মাধ্যমেৰে যিটো নেনো ইউৰিয়া তাৰ প্ৰয়োগ কৰি কেনেকৈ খেতিডৰা কৰিব পাৰি। নিৰ্মল জলৰ অধিকাৰী প্ৰতিজন, ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন, ৰোগ ব্যাধি আঁতৰিব অসমে দেখিব নতুনৰ সমীৰণ, পানীয়েই প্ৰাণীৰ প্ৰাণ এয়াই মূল মন্ত্ৰ যাৰ হৈছে ঘৰে ঘৰে সুখৰ আগমন, জীৱন আধাৰ জল জলে জীৱন, নিৰ্মল জলৰ অধিকাৰী প্ৰতিজন।